সকলকে নমস্কার জানাই পুনের অন্য একটি ভিডিও লিখে আপনার মজত। আজি আমি গৈ আছো জোনাই মুরকং চেলেক মিচিং কৃষ্টি ভবন। যেহেতু আজি জোনাই সমজিলা হিসাবে ঘোষণা হব, আজি বহুত দিনের পর চলি আসছিল ইয়ার কথা বতরা যে জোনাই সমজিলা হব বলে, তাকে আজি এই শুভ মুহূর্তট আহি পাইছে। আজি আনুষ্ঠানিকভাবে ঘোষণা হব, খুব ধুনিয়া একটা অনুষ্ঠান হবলে গৈ আছে, বহু কেটা সাংস্কৃতিক দল আহিছে। এই সকলোখিনি ভিডিও লৈ আপোনাৰ মাজলে আহিম। আৰু খুব আনন্দৰ দিন জোনাইৰ কাৰণে, আজি খুব আনন্দ গৌৰৱৰ দিন যিহেতু সমজিলা হব গৈ আছে। আৰু আমি 100 কিলোমিটাৰ দূৰত গৈ এতিয়াৰ পৰা কোনো ধৰণৰ অফিচিয়েলি কাম কৰিব নালাগে, সকলোখিনি আমাৰ জোনাইতে হব। গতিকে ইয়াৰে কিছু দৃশ্য আপোনাৰ মাজত লৈ আহিম, সকলোৱে চাই থাকিব দীপেন দাস জোনাই ইউটিউব চেনেল আৰু DDJ ব্লগ, মানে দীপেন দাস ব্লগ যি ফেচবুক পেজ, তাতে সকলোখিনি দেখাম। গতিকে আহকচোন আমি এতিয়া অনুষ্ঠানৰ মাজলৈ সোমাই যাওঁ। কৃষ্টি ভৱন আহি পালোহি, ইয়াত আহি কি যিহেতু বেনাৰখন তৰি থকাৰ কাৰণে অলপ ৰখি দিব লগাত পৰিলে, এই চান্সতে অকণমান ভিডিঅ'টো কৰোঁ বুলি ভাবিলোঁ, তাকে আপোনালোককো দেখাই আছোঁ। ইয়াত লিখা আছে জোনাই সমজিলাৰ শুভ উদ্বোধন, যিহেতু আজি শুভ উদ্বোধন হ'ব গৈ আছে, খুব এটা সুন্দৰ অনুষ্ঠান। আৰু অতি সুন্দৰকৈ মঞ্চখন সজাই তুলিছে, ইয়াৰ সম্পূৰ্ণ তত্ত্বাৱধায়ক দায়িত্বত আছে আমাৰ জয়ন্তপুৰী ডাঙৰীয়াদেৱ, তেখেতে সম্পূৰ্ণ নেতৃত্বত এই কামবোৰ চলি আছে। গোটেইখিনি ডেকৰেশ্যনৰ পৰা ধৰি আদি কৰি সকলো সমস্ত দায়িত্ব তেখেতৰ তত্ত্বাৱধানতে চলি আছে, আৰু আমিও তেখেতকে সহায় কৰি আছোঁ ইটো সিটো কামো। লগতে আমাৰ এফালে বিকিও আছে, আমি সকলোৱে লগ লাগি কেনেকৈ সজাই তোলোঁ তাৰ এটা চিন্তা পৰিকল্পনা কৰি কাম কৰি আছোঁ। আৰু খুব ডাঙৰ বৰষুণ, বৰষুণৰ মাজতে কামটো কৰিবই লাগিব। আৰু ৰাইজ ইতিমধ্যে আহি পাইছে, প্ৰায় ৰাইজ আহিবলৈ ধৰিছে, আৰু যিহেতু বৰষুণো বহুত ডাঙৰকৈ হৈছে, তাৰ মাজতে কামখিনিও কৰিব লগাত পৰিছে। খুব সুন্দৰ অনুষ্ঠান হ'বলৈ গৈ আছে, আৰু বহুত ৰাইজ আহি আছে বুলিও আমি শুনা পাইছোঁ। আমাৰ এফালে সম্পূৰ্ণ অতিথিসকলো আহি পাইছে, খুব সুন্দৰ অনুষ্ঠান। যিহেতু এতিয়া সমজিলা, এতিয়া জোনাই সমজিলা আজি শুভ উদ্বোধন, অলপ পাছতে আমাৰ মাননীয় মন্ত্ৰীদেৱসকলো আহি পাব, তেওঁলোকে অহাৰ পিছতো এই শুভ উদ্বোধন হ'ব। তাৰে যিমান পৰা আমি দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰু এইফালে আমাৰ যি কৃষ্টি ভৱনৰ ভিতৰচোৱাত, ইয়াতো এখন মিটিং হ'ব, তাতো খুব ধুনীয়াকৈ সজাই থকা হৈছে। সকলোখিনি দৃশ্য যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰি গৈ আছোঁ, লগতে আমিও অকণমান ব্যস্ত হৈ আছোঁ এই কাম কাজতে। খুব সুন্দৰ অনুষ্ঠান, সকলোকে দেখাই আছোঁ, এজন এজনকৈ সকলোখিনি বিষয়ববী আহি পাইছে, আৰু লগতে প্ৰশাসনৰো লোক আহি পাইছে, আৰু চৰকাৰী সকলো বিষয়ববীয়াকে দেখা পাইছোঁ। যিহেতু আমাৰ মাননীয় যোগেন মোহন ডাঙৰীয়াদেৱ আহিব ঠিক আৰু ক্ষন্তেক সময়ৰ পিছতে তেখেত আহি পাব, তাকে আমি সাজু হৈ আছোঁ তেখেতক আদৰিবলৈ। এফালে গেটৰ সেই চাৰিওফালে দেখাই আছোঁ গোটেই ৰাইজ আদৰি ৰখি আছে, খুব আদৰৰে ৰখি আছে সকলোৱে। ঠিক ক্ষন্তেক পাছতে তেখেত আহি পোৱাৰ লগালগ আজি এই জোনাই সমজিলা হিচাপে আজি উদ্বোধন, শুভ উদ্বোধন হ'ব, তাকে আৰু দেখাই থাকিম, সকলোৱে চাই থাকিব।
আৰু খন্তেক পাছতে যেহেতু আমাৰ সন্মানীয় মাননীয় যোগেন মোহন দেৱ ডাঙৰীয়া আহি পাবহি, তাৰ কাৰণে সকলো সাজু হৈছে। লগতে আমাৰ বিধায়ক ডাঙৰীয়া ভুৱন পেগুদেৱ তেখেতেও যোগেন মোহন দেৱক আদৰণিৰ কাৰণে তেখেতে নিজেই ৰাস্তাত থিয় হৈ ৰখি আছে। আৰু লগতে সকলো কৰ্মকৰ্তা আৰু চৰকাৰী বিষয়ববীয়া এছ ডি অ' ছাৰৰ পৰা আদি কৰি সকলোৱে আহি যোগেন মোহন ডাঙৰীয়া দেৱক আদৰিবলৈ সকলোৱে ৰখি আছে। খুব এটা ধুনীয়া পৰিৱেশ সৃষ্টি হৈছে। এনে লাগিছে যে আজি এটা খুব ঐতিহাসিক দিন, যিহেতু খুব আনন্দ উলাহ মলাহ, কিবা এটা যেন উৎসৱহে হৈছে। খুব সুন্দৰ। এফালে আমাৰ বিকিয়ে বম লৈ পেলাই বম জ্বলাইছে, যিহেতু যোগেন মোহন ডাঙৰীয়া দেৱ ইতিমধ্যে উপস্থিত হৈছেহি, তাৰ বাবে এফালে ফটকা ফুটাই তেখেতক আদৰণি জনাইছে। খুব সুন্দৰ এটা পৰিৱেশ, সকলোৱে চাই থকা খুব ভাল পৰিৱেশ, ইমানে ভাল লাগিছে মানে কি ক'ম। ৰাইজ এনে অনুষ্ঠান সঁচাকৈ খুব আদৰণীয়, খুব ভাল লাগে। যোগেন মোহন দেৱক সকলোৱে আদৰণি কৰি আহিছে, তেখেতক গামোচা পিন্ধাই আছে, যিহেতু মিচিং মাফলাৰে তেখেতক আদৰণি জনাইছে, এফালে ফটকা ফুটাইছে, আনফালে আকৌ আমাৰ যি এই আইসকল ৰখি আছে সকলো কৰ্মী তেখেতক আদৰণিৰ কাৰণে স্বাগতমান যি চকা আছে সকলোখিনি খুব সুন্দৰ পৰিৱেশ। গতিকে সকলোৱে চাই থকা যিমানটো আমি দেখিবলৈ চেষ্টা কৰি আছোঁ। আহক আৰু অকণমান আগুৱাই যাওঁ আমি ভিডিঅ'টো ভিতৰলৈ। আমি প্ৰথমে আদৰণি ভাষণ আগবঢ়াবলৈ ধেমাজি জিলাৰ সন্মানীয় জিলা যিহেতু জোনাইখন এখন মহকুমা আছিল, সেই মহকুমা আজি সমজিলা হিচাপে ঘোষণা হোৱাৰ লগে লগে এফালে ফটকা ফুটোৱা হৈছে। এয়া দেখাই আছোঁ, সকলোৱে দেখিছে ফটকা ফুটা আনন্দ উলহ মালহেৰে সকলো ৰাইজ থিয় হয়। কি আনন্দৰে, কি ফূৰ্তিৰে সকলোৱে আজি এই উপভোগ কৰিছে শুভ উদ্বোধন। যি কি নহওক, যিমানে ভিডিঅ' কৰি থাকিলেও কেতিয়াও খতম নহয়, কাৰণ ইমানেই সুন্দৰ অনুষ্ঠান, যিহেতু এটা ঐতিহাসিক দিন আছিল। গতিকে ভিডিঅ' কৰি কেতিয়াও আদায় কৰিব নোৱাৰোঁ, তাকে আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। গতিকে সকলোকে আজিলৈ বিদায় মাগিলোঁ। বাই বাই।